তো গাইজ মই বহুত দিনৰ মূৰত মানে ফেচবুকত দি আছোঁ, সেনেকৈ দিবলৈ ইচ্ছাও নাযায়। ভাবিলোঁ আজি এটা ভিডিঅ' বনাওঁ, যিহেতু আৰু বাৰিষাৰ ছিজনটো আহি গ'ল, ইফালে নদীৰ পানীও বাঢ়িছে যথেষ্টখিনি। এই চাবলৈ অমিতা লাগি আছে। তো বৰষুণ ৰাতিপুৱাৰ পৰা দি আছিল, এতিয়া আৰু আহিব ঠিকে আছে। এইফালে নেমু টেঙা মোৰ ফুল ধৰি আছে আৰু এইফালে লাগিও আছে। এইগিলা চাক ঢেৰ লাগছে, গৰমৰ দিনত ভাল হ'ব খাবা। এইবিলাক লাগি আছে। আমাৰ আৰু কেইটামান আছে নাই, ভিডিঅ' দেখাবলৈ চুৰ কৰি লৈ যাওঁ, সেই সমস্যা মোৰ। প্লাষ্টিকত থোৱা বান্ধি থ'ব লাগিব, প্লাষ্টিকত থোৱা এই চাক ঘৰৰে নেমু এইগিলা একদম বঢ়িয়া, একদম ফ্ৰেছ ঢেৰ নেমু আছে। তো ভিডিঅ'টো বনালোঁ কিয়, বহুত দিন অলপ বনোৱা নাছিলোঁ, ভাবিলোঁ এটা ভিডিঅ' বনাওঁ। জালো পাতিছিলোঁ কিন্তু জালত মাছ নাই, গতিকে ইয়াৰো বৰষুণবিলাক জাল পাতিছিলোঁ, মাছ চাছ নাই জালত। আৰু মই এইটো গাহৰি পানী ভৰ্তি আছে, এইটো মই চানা কাৰণে আনিছিলোঁ। এতিয়া আজি অলপ টিংখন বঢ়াব লাগিব, ভিজি আছে কিন্তু অলপ ফেটছটো বেছি হৈ গৈছে, কমাব লাগিব। গতিকে মই তাকলৈকে যাম, কিন্তু যাম কেনেকৈ তাকেই ভাবি আছোঁ। তাকে যাব লাগিছিল। ৰাতি জোৰা চাইছোঁ, ভাল মাছ পাইছোঁ দিয়ক। আজি ৰাতি দেখুৱাম আপোনালোক জোৰাত কেনে মাছ পায়। যদি জোৰা চাব যোৱা হয়, পানীও বহুতখিনি বাঢ়ি গৈছে, পানী খাল চাল ভৰ্তি হৈ গৈছে। বেঙুৰ চাউণ্ড দেখছি মানে কেও বেঙি মাতি আছে যে মই যাওঁ কেনেকৈ। মোৰ হৈছে যোৱা ৰাস্তা, কিন্তু মোৰ ৰাস্তাত পানী উঠি গৈছে। বাপৰে বাপ, ঠাণ্ডা পানী। এখন ফাৰ্ম আছে, চাফা হৈ গৈছে। কেতিয়া গৈছিল, কি কৰিব, উপায়তো নাই। মোৰো গৈছে বাৰু, ইয়াৰো গৈছে, মোৰো গৈছে। তো বতৰটো বেয়া মানে যিটো বাৰিষা ছিজন পুৱাৰ তাৰ কথা এই চব মাছৰ কৰি লৈ গৈছে। তো মই আছি বতাহ বৈ আছোঁ, বৈ পোৱা নাই। মাছ চাছ মাৰিম, বিন্দাছ মাছ চাছ খাম, লোকেল মাছ। জাল পাতিছিলোঁ, জালতো চেপাটো এতিয়া পাতি থওঁ নেকি। বতৰটো বেয়া কৰিছে নহয়। আপোনালোকক অলপ দেৰিকৈ মই ভিডিঅ'টো দেখুৱাইছোঁ চেপা পাতা। চেপা মোৰ দ্বিতীয়